গুৱাহাটী পাব্লিক স্কুলত বাছ ড্ৰাইভাৰ ভেকেন্সি আহিছে ইয়াৰ বাবে মিনিমাম কোৱালিফিকেশ্যন হ'লেই এলিজিবল হ'ব যদি এপ্লাই কৰিব বিচাৰে অফিচিয়েল ফোন নম্বৰ দিয়া আছে কন্টেক্ট কৰি ল'ব পাৰে ইয়াৰ পিছত যি গৌৰীপুৰ ব্ৰহ্মপুত্ৰ ইণ্ডাষ্ট্ৰিয়েল পাৰ্কত ষ্ট'ৰ কিপাৰ ভেকেন্সি আহিছে যাৰ বাবে এক্সপিৰিয়েঞ্চ থাকিব লাগিব লোডিং এণ্ড আনলোডিঙৰ থাকিলেই এলিজিবল হ'ব আৰু ইয়াৰ বাবে এই অফিচিয়েল যিটো ফোন নম্বৰ দিয়া আছে তাতে কন্টেক্ট কৰি ল'ব পাৰে ইয়াৰ পিছত বিএমজি গ্ৰুপ অফ কোম্পানীছত মাল্টিপল ভেকেন্সি আহিছে প্ৰথম যেটো ভেকেন্সি আহিছে একাউন্টেন্ট আৰু যাৰ কোড হয় 001 আৰু ইয়াৰ বাবে কোৱালিফিকেশ্যন বিকম লাগিব তেতিয়া এলিজিবল হ'ব এমএছ অফিচ বেংকিং এণ্ড টেলি যেটো নলেজ থাকিব লাগিব ইনভয়েসিং ইৱে বিল জিএসটি ইনকাম টেক্স ৰিলেটেড যিবিলাক ৱৰ্ক এইবিলাক জানিবই লাগিব একাউন্টেন্ট হিচাপে আৰু ট্ৰেভেল কৰিব পৰা হ'ব লাগিব যি নৰ্থ ইষ্ট ৰিজন আৰু এই যেটো বয়স below 30 years হলেহে এলিজিবল হ'ব আৰু ইয়াৰ লগতে তাতেই সেলস এক্সিকিউটিভৰ আহিছে 002 হয় জব কোড যাৰবে সায়েন্স গ্ৰেজুৱেট হ'ব লাগিব আইটি সলিউশনৰ যেটো নলেজ থাকিব লাগিব ইনষ্টিটিউচনাল সেলস কেপাবিলিটি এইবিলাক যি আছে আপোনালোকে পঢ়িব পাৰে এক্সপেৰিয়েন্স ক্যান্ডিডেটস সকলে ইয়াত নিশ্চয় প্ৰেফাৰেন্স পাব যদি এই যেটো দুটা পদ আহিছে ইয়াত এপ্লাই কৰিব বিচাৰিলে অফিচিয়েল যেটো ইমেইল আইডি দিয়া আছে তাত আপোনালোকে আপডেট সিভি পাসপোর্ট সাইজ ফটোগ্ৰাফি আৰু যোনটো জবত এপ্লাই কৰিছে তাৰ জব কোডটো মেনশন কৰি পিনে এই ইমেইল আইডিত সেন্ড কৰি দিব লাগিব ইয়াৰ পিছত গুৱাহাটীৰ লোকেশনত ইনষ্টিটিউচনাল সেলস এক্সিকিউটিভৰ ভেকেন্সি আহিছে যাৰ বাবে 2 to 5 ইয়াৰ এডটেক আইটি এভি হাৰ্ডৱেৰ সেলসৰ এক্সপিৰিয়েন্স থাকিব লাগিব যদি এমবিএ কৰা আছে কোৱালিফিকেশ্যন তেতিয়া হলে ইয়াত প্ৰেফাৰেন্স পাই যাব এক্সিলেন্ট প্ৰেজেন্টেশন কমিউনিকেশ্যন স্কিল টেক সেভি আৰু উইলিং টু ট্ৰেভেল কৰিব পৰা হ'ব লাগিব আৰু লগতে এই যেটো পোষ্টৰ কম্পিটিটিভ ফিক্স স্যালাৰি টিএ আৰু ইনসেন্টিভো পাই যাব যদি এলিজিবল হয় এপ্লাই কৰিব ইচ্ছুক হলে অফিচিয়েল ইমেইল আইডি দেখা পাই আছে সিবি বিলাক সেন্ড কৰি দিব পাৰে হোৱাটছআপতো সেন্ড কৰি দিবও পাৰে আৰু এই যেটো ভেকেন্সিটোৰ 31 আগষ্ট 2026 লাষ্ট ডেট হয় ইয়াৰ পিছত ইআৰইসি ইণ্ডিয়া ৰিসাৰ্চ ল্যাবৰেটৰী যি গুৱাহাটীৰ লোকেশনত কেমিষ্ট বায়োটেকনলজিষ্ট এনভাইৰনমেন্টালিষ্ট যাৰবে 5টা পোষ্ট মেনশন কৰি দিছে যিসকলে ফ্ৰেছাৰ আছে হেসকলো এলিজিবল হয় এক্সপেৰিয়েন্স ক্যান্ডিডেটস সকলো এপ্লাই কৰিব পাৰিব স্যালাৰি এট্ৰেক্টিভ পাই যাব ইয়াৰ বাবে যিসকলে যদি এপ্লাই কৰিব বিচাৰিলে ইমেইল আইডি এটো দিয়া আছে সিবি বিলাক সেন্ড কৰি দিব পাৰে লগতে পাসপোর্ট সাইজ ফটোগ্ৰাফি খনো সেন্ড কৰি দিব 20 আগষ্ট লাষ্ট ডেট হয় হোৱাটছআপতো সিবি বিলাক সেন্ড কৰিও দিব পাৰে ইয়াৰ পিছত দিছপুৰ এৰিয়াত এবাকুস টিচাৰ আহিছে যি পাৰ্ট টাইম ফিমেল এবাকুস টিচাৰ বিচাৰিছে আৰু ইয়াৰ বাবে ফিমেল ক্যান্ডিডেটস সকলে এলিজিবল হয় গ্ৰেজুৱেট লাগিব ট্ৰেইনিং উইল বি প্ৰভাইডেড কৰি দিব ক্লাছ ইভিনিং টাইমত হ'ব আৰু স্যালাৰিটো হৈছে নেগোচিয়েবল এই যেটো ফোন নম্বৰ দিয়া আছে সিবি বিলাক সেন্ড কৰি দিও ইয়াত বা অফিচিয়েল ইমেইল আইডিটো সেন্ড কৰি দিব পাৰে ইয়াৰ পিছত শ্ৰীনিবাস ৰামানুজন সিনিয়ৰ একাডেমি যি লখৰা গুৱাহাটীৰ লোকেশনত সায়েন্স টিচাৰ দুটা আহিছে যি ক্লাছ 3 পৰা 10 লৈকে পঢ়াব লাগিব বিএসসি এমএসসি কোৱালিফিকেশ্যন বিচাৰিছে যদি আপোনালোকৰ মেথছত অনাৰ্স লৈ থৈছিল তেতিয়াহলে ইয়াত প্ৰেফাৰেন্স পাই যাব কোৱালিফাইড আৰু এক্সপেৰিয়েন্স ক্যান্ডিডেটস ইয়াত এপ্লাই কৰিব পাৰিব স্যালাৰিটো নেগোচিয়েবল হয় আপোনালোকৰ ইনফৰমেশন কৰি দিব তেওঁলোকে বায়োডাটা সাবমিশন লাষ্ট ডেট হৈছে 18 আগষ্টৰ আগত আপোনালোকে সেন্ড কৰি দিও ওয়াক ইন ইন্টাৰভিউ 19 আগষ্টত হ'ব তেওঁলোকে নিশ্চয় কন্টেক্ট কৰি দিব যিসকলে এলিজিবল হয় অফিচিয়েল যেটো ইমেইল আইডি দেখা পাই আছে সিবি বিলাক অতি সোনকালে সেন্ড কৰি দিব পাৰে ইয়াৰ পিছত এনপিএছ ইন্টাৰনেশ্যনেল স্কুল যি গুৱাহাটীৰ লখৰা লোকেশনতে হেডমিষ্ট্ৰেছৰ ভেকেন্সি আহিছে ফিমেল বিচাৰিছে যি জুনিয়ৰ স্কুল কেজি টু ক্লাছ 5 লৈকে গ্ৰেজুৱেট এণ্ড পোষ্ট গ্ৰেজুৱেট কোৱালিফিকেশ্যন লাগিব উইথ বিএড কৰা হ'ব লাগিব এক্সিলেন্ট একাডেমিক ৰেকৰ্ড হ'ব লাগিব এটলিষ্ট 10 ইয়াৰ্স এক্সপিৰিয়েন্স থাকিব লাগিব এজ এ টিচাৰ হিচাপে কোঅৰ্ডিনেটৰ ইন কেজি টু 5 লৈকে ইন এ ৰেপুটেড কেম্ব্ৰিজ আইবি বা সিবিএসই স্কুলত থাকিব লাগিব আৰু যি হেডমিষ্ট্ৰেছৰ বা যি নলেজ লাগে ইয়াত লিখা আছে এইবিলাক আপোনালোকে ভিডিওটো পজ কৰি চাই ল'ব পাৰে ইয়াৰ লগতে তাতে আৰ্টিফিশিয়াল ইন্টেলিজেন্স এণ্ড ৰবটিক ট্ৰেইনাৰৰ ভেকেন্সি আহিছে যাবে ডিগ্ৰী বা ডিপ্লোমা ইলেক্ট্ৰনিক্সত থাকিব লাগিব এমএসসি ফিজিক্সত থাকিলেও এলিজিবল হৈ যায় ইয়াৰ পিছত তাতে কম্পিউটাৰ ল্যাব এসিস্ট্যান্টৰ ভেকেন্সি আহিছে যাৰ বাবে কম্পিউটাৰ হাৰ্ডৱেৰ আৰু নেটৱৰ্কিঙৰ নলেজ লাগিব বিসিএ বা পোষ্ট গ্ৰেজুৱেট ডিপ্লোমা ইন কম্পিউটাৰ এপ্লিকেশ্যন যদি কৰা আছে তেতিয়াও ইয়াৰ বাবে এলিজিবল হ'ব হাৰ্ডৱেৰ থাকিব লাগিব যেটো নলেজ ডিপ্লোমা
আৰু এই যিবিলাক পোষ্ট ওলাইছে 15 আগষ্টত ওলাইছিল 2026 গতিকে তাৰ পৰা 7 দিনলৈকে অফিচিয়েল যিটো ইমেইল আইডি আছে CV বিলাক সেন্ড কৰি থাকিব পাৰিব ইয়াৰ পিছত ফিনল্যান্ড ইন্টাৰনেশ্যনেল স্কুল যি গুৱাহাটীত আছে তাতে মেথছ এডুকেটৰ ভেকেন্সি আহিছে যাৰ বাবে বেচেলৰ বা মাষ্টাৰ ডিগ্ৰী মেথমেটিক্সত থাকিব লাগিব আৰু লগতে এক্সপেৰিয়েন্স এটলিষ্ট 3 বছৰ টিচিং এক্সপেৰিয়েন্স থাকিব লাগিব যি IGCSE বা IB কাৰিকুলাম তেনে ধৰণৰ এক্সপেৰিয়েন্স থাকিব লাগিব আৰু তাতে অন্য ভেকেন্সিও আহিছে যি ষ্টেট বা মেইনটেনেন্স ইঞ্জিনিয়াৰ যাৰ বাবে BE বা ডিপ্লোমা থাকিব লাগিব সিভিল ইঞ্জিনিয়াৰিঙত 5 বা 10 বছৰ কনষ্ট্ৰাকচনৰ যি ৰিলেটেড এক্সপেৰিয়েন্স থাকিব লাগিব যিসকলে এপ্লাই কৰিব বিচাৰে এই পোষ্ট কেইটাত অফিচিয়েল ইমেইল আইডি দেখা পাই আছে CV বিলাক অতি সোনকালে সেন্ড কৰি দিও আৰু পোষ্টটো মেনশন কৰি দিব ইমেইলৰ সাবজেক্ট লাইনত